no lugar con él. Esto, ¿esto arriba, si no? No, বাৰে চহৰীয়া ভাওনা অসমীয়া মানুহৰ ভাৰতীয় মানুহৰ সৰ্বোত্তম লোক সংস্কৃতি প্ৰতিষ্ঠিত হৈছে, আজি বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠিত হৈছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যি ভাওনাৰ সৃষ্টি কৰিছিল, অমৰ সৃষ্টি কৰিছিলে, তাৰেই বিশাল ৰূপ বাৰে চহৰীয়া ভাওনা। এই ভাওনাক লৈ শোণিত কোঁৱৰ গজেন বৰুৱাই যি সপোন দেখিছিল, সেই সপোন আজি বাস্তৱায়িত হোৱাৰ পথত অহা 8 তাৰিখে আমাৰ এই বাৰেচহৰীয়া প্ৰকল্প উন্মোচিত হ'ব প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱৰ জৰিয়তে। আমি গৌৰৱবোধ কৰিছোঁ 26 কোটি টকাৰে এই প্ৰকল্প নিৰ্মাণ কৰি দিয়াৰ আঁৰত বাৰেচহৰীয়া ভাওনাৰ যি বিশাল প্ৰতিভা, বিশাল সৌন্দৰ্য, গৌৰৱ, এই গোটেইখিনি কথা ৰক্ষা কৰিবৰ কাৰণে কৰা হৈছে। ইয়াত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ সৃষ্ট যিবিলাক সংস্কৃতি আছে, এই গোটেইখিনি আমি ইয়াতে চৰ্চা হৈ থকাটো বিচাৰিছোঁ, গৱেষণা হোৱাটো বিচাৰিছোঁ। আমি বিচাৰিছোঁ বাৰেচহৰীয়া ভাওনাৰ এই সৰ্বোৎকৃষ্ট চিন্তা চৰ্চা গোটেই পৃথিৱী ব্যাপী ব্যাপকত হৈ যাওক। আৰু এইবাৰ বাৰেচহৰীয়া ভাওনাত সকলোবিলাক জনগোষ্ঠীৰ মানুহে যেনেভাৱে সহযোগিতা আগবঢ়াইছে, অসমৰ ৰাইজৰ কাৰণে আটাইতকৈ উত্তম মঞ্চ এইটোৱেই যে সকলোবিলাক জনগোষ্ঠীৰ একত্ৰিত চিন্তা চৰ্চাই অসমৰ যিবিলাক সমস্যা আছে, মহাপুৰুষজনাৰ চিন্তা চৰ্চাক বিলুপ্ত কৰিবলৈ এচামে চেষ্টা কৰে, এই গোটেইবিলাক মষিমূৰ কৰাৰ এটি মঞ্চ একেলগে আমি জামুগুৰি হাটত তৈয়াৰ কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু অসমৰ সকলোবিলাক মুৰব্বীক আমি ইয়ালৈ মাতিছোঁ। আৰু এই প্ৰকল্পত আমি চেষ্টা কৰিম বাৰেচহৰীয়া ভাওনাৰ লগত জড়িত সকলো লোকৰ, শিল্পীসকলৰ গৌৰৱ প্ৰতিভা ধৰি ৰাখিবলৈ আমি চেষ্টা কৰিম। ইয়াতে কৰ্মশালা হ'ব, বৰগীতৰ কৰ্মশালা হ'ব, ভাওনাৰ কৰ্মশালা হ'ব, গুৰুজনাৰ সৃষ্টি গোটেইবিলাক কথা বতৰাক ধৰি ৰাখি বিশেষ ৰূপত সজাই পৰাই তুলিবলৈ চেষ্টা কৰিছোঁ। অসমৰ ৰাইজক আহ্বান জনাম, জামগুৰিলৈ আহক, বাৰেচহৰীয়া ভাওনা চাওক আৰু এই প্ৰকল্প দৰ্শন কৰি সকলোৱে কৃতাৰ্থ হওক।